हेलो बंधुসকল आशा करिले आपनालोके सकले भाले আছে আজি যেটো টপিকত বিষয় আলোচনা কৰিম আপোনালোকে দেখি গমে পাইছে অলৰেডি টাইটেলটো চাই তো আজি এটা মেডিচিনৰ বিষয় আলোচনা কৰিম যেটো হল সিৰাপ কফ সিৰাপ হয় এটোৰ নাম হল এলেক্স সিৰাপ যেটো ড্ৰাই কফৰ কাৰণে ইউজ কৰা হয় এটো একচুয়ালি গ্ল্যান্ডমার্ক কোম্পানি হয় যেটো কি বহুতে ভাল কোম্পানি হয় এতিয়া আমি এই সিৰাপৰ ব্যৱহাৰৰ বিষয়ে আলোচনা কৰিম ফাৰ্স্ট অফ অল আমি এইটো ব্যৱহাৰ কৰিব পাৰো ফাৰ্স্ট এলাৰ্জিত মানে এইটো এন্টি এলাৰ্জিক সিৰাপ হয় কেতিয়াবা গলত খুজতি হলে থ্ৰট ইৰিটেশন বুলি কয় মেডিকেল টাৰ্মত থ্ৰট ইৰিটেশন হলে এই সিৰাপটো ইউজ কৰিব দিয়ে ডক্টৰে কেতিয়াবা হাউফাউত প্ৰবলেম হলে যেনেকৈ আপোনালোকে শ্বাস ল'ব নোৱাৰে তেতিয়াও আমি এই সিৰাপটো ইউজ কৰিব পাৰি নাক বন্ধ হলেও এই সিৰাপটো ইউজ কৰা যায় নৰমালি It called red marking মানে আপোনালোকে ডক্টৰ অনুমতি নোহোৱাকৈ এই সিৰাপটো ইউজ কৰাটো ভাল নহব বুলি কৈছে যদি আপোনালোকে ইউজ কৰে তেতিয়াহলে ইয়াৰ ইউজ ডোজ আৰু সাইড ইফেক্টৰ বিষয় ভালকৈ জানি বুজি তাৰ পিছত আপোনালোকে ইউজ কৰিব পাৰিব এতিয়া আমি চাম ইয়াত কি পোৱা যায় সল্ট হল ডেক্সট্ৰ'মিথৰফেন হাইড্ৰব্ৰমাইড ফিনাইলফ্ৰিন আৰু হাইড্ৰক্লোৰাইড ক্লোৰমৰফিন এমিন মেলেট সিৰাপ মানে এইটো এই সকলোবোৰ মিলি কেনে এইটো সিৰাপ বুলি কোৱা হয় এই বেসিক সল্টবোৰ ইয়াতে আছে যেটো কাহৰ কাৰণে খুবে ভাল এতিয়া চাম আমি পেকেজিঙৰ বিষয়ে অকমান পেকেজিংটো হল ইয়াৰে প্লাষ্টিক বটলত আহে আৰু এইটো 100 ml 100 ml আৰু ইয়াৰ প্ৰাইসটো হল 118 মানে মূল্যটো হল আপোনালোকে কিনাৰ আগতে আপোনালোকে এইটো ম্যানুফ্যাকচাৰ আৰু এক্সপায়াৰ ডেটটো অলপমান চাই লব আৰু ইয়াৰ ডোজেস যেটো আছে এটো আপোনালোকে আপোনাৰ ডক্টৰৰ ওচৰত সুধি লব কাৰণ ডক্টৰ আপোনালোকৰ হেলথ কন্ডিশন চাই কেনে ডক্টৰ ৰিকমেন্ড কৰিব কিমানখিনি লোৱা বেটাৰ হ'ব আপোনাৰ কাৰণে সো এটো এটা ইম্পৰ্টেন্ট পইণ্ট আছে যে এই সিৰাপটো হল সুগাৰ ফ্ৰী মানে যোন পেশেন্টত ডায়াবেটিস আছে তেনেকুৱা পেশেন্টবোৰ এই সিৰাপটো ল'ব পাৰিব আৰু ইয়াৰ প্ৰিকশন হল যেনেকুৱা আপোনালোকে এই সিৰাপটো যেতিয়া ল'ব তেতিয়ালে এলকহল এভয়েড কৰিব লাগিব মানে এলকহল লোৱা নাযাব এলকহল ল'লে ইয়াৰ যে ৰিজাল্টটো আছে এটো ভিজিবল নহব মানে দেখা পোৱা নাযায় তো আৰু ইয়াতে এটা প্ৰিকশন মেনশন কৰা আছে যেটো বটলত অলৰেডি কি এই সিৰাপটো ল'লে আপোনালোকে ড্ৰাইভ বা মেচিনাৰী কাম এটো কৰাটো অলপমান ডেঞ্জাৰ বুলি ক'ব পাৰি এটো কৰাটো ঠিক নহব এতিয়া আমি চাম ইয়াৰ সাইড ইফেক্টটো যেনেকুৱা নৰচিয়া ভমিটিং আৰু মূৰৰ বিষ আপোনাৰ যদি টপনিয়াই থাকে এইটো সিৰাপ লোৱাৰ পিছত তেতিয়াহলে এইটো আপোনালোকে গম পাব যে ইয়াৰ সাইড ইফেক্ট হয় তেতিয়াহলে আপোনালোকে এই সিৰাপটো লোৱা বন্ধ কৰি দিব আৰু প্ৰেগনেন্ট লেডি মানে গৰ্ভৱতী মহিলা এই সিৰাপটো ল'ব নোৱাৰিব আৰু যদি খুব দৰকাৰ হয় তেতিয়াহলে ডক্টৰৰ ওচৰত সুধি কেনে ল'ব লাগিব ব্ৰেষ্ট ফিডিং ল'ব পাৰিব আৰু কিডনিৰ পেশেন্ট ল'ব পাৰিব এই সিৰাপটো আৰু লিভাৰৰ পেশেন্টবোৰে এই সিৰাপটো ল'ব নোৱাৰিব সো ইটোৱে আছিল এই সিৰাপৰ সৰু এটা ৰিভিউ আপোনাৰ কাৰণে যদি এই ভিডিওটো অকমান হেল্পফুল হৈ থাকে তেন ডোন্ট ফৰগেট টু লাইক এণ্ড সাবস্ক্ৰাইব মাই চেনেল আৰু এটা কথা ক'ব বিচাৰো যে ডোন্ট স্প্ৰেড ভাইৰাছ অনলি স্প্ৰেড লাভ সো দ্যাটস অল ফৰ দ্য ডে সো I'll see my next video. Till then, take care and bye-bye. Be safe, be healthy, and of course, be positive, be natural, and yeah, bye-bye.